কিবা কিবি কৈছে মোৰ বোলে ভৰিখন বেঁকা হৈ যাব। তাৰ এনেকুৱা এটা ঘটনা হ'ব ভবা নাছিলোঁ, মানে মোৰ লগতে এইবিলাক হয়। ঘটনা মানে বেজি ল'ব লগা হ'ল জানেনে। মাধুস্মিতা, আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আমাৰ চেনেলৈকে। ঘৰ বাৰু সকলোৰে আশা কৰোঁ সকলো ভালেই আছে। আৰু হৈছে আমাৰ গাঁৱৰ দেউল, সেইকাৰণে পুৰা ৰাতিপুৱা ৰাতিপুৱা ভিডিঅ'টো আৰম্ভ কৰিছোঁ। ৰাতিপুৱা নহয় বাৰু, এতিয়া 11টা বাজিছে। আৰু মানে দেউল হ'লে কি হ'ব, মোৰ মানে বিয়াত এটা দুখৰ খবৰ। মানে যোৱাকালিয়ে মোৰ লগত সেই ঘটনাটো হ'ল, কিন্তু ঘৰৰ মানুহক আৰু একো খবৰেই নাই। আজি মানে সেই অলপ আগত মই এনেই অকণমান বস্তুটো দেখুৱাইছিলোঁ, আৰু গৈ আছোঁ, বস্তুটো দেখুৱাইছিলোঁ, এতিয়া মানে হাহাকাৰ লাগিলে। এতিয়াৰ দিনাও যে এনেকুৱা এটা ঘটনা হ'ব ভবা নাছিলোঁ, মানে মোৰ লগতে এইবিলাক হয়। ঘটনা মানে বেজি ল'ব লগা হ'ল জানেনে। কিয় ল'ব লগা হ'ল অকণমান পিছত কৈ আছোঁ, এতিয়া ক'ব একেবাৰে মন যোৱা নাই। ঘৰলৈ গৈ থাকোঁতে ভাবিলোঁ এবাৰ দেউলৰ খোলাটো সোমাইয়ে যাওঁ। আমি ইয়াৰ দাদাৰ পৰা জিলাপি ল'লোঁ আৰু। দাদা, আজি ৰাতিপুৱাৰ পৰা দোকান দি আছে নেকি? ইয়াতে আৰু খোৱা বস্তু বেলেগকৈ দোকান হোৱাই নাই, যিহেতু আৰু ৰাতিপুৱাৰ সময়। এতিয়া 12টা মানেহে বাজিছে, ইফালে পূজা চলি আছে। অকণমান দেখাই দিছোঁ, আকৌ জলদি গৈছিলোঁ এইফালে। সবিন দাদা, এয়া আমি মানে মানুহ নোহোৱাৰ আগতে এবাৰ আহি গ'লোঁ আৰু। এইফালে আৰু বেলেগ দোকান চোকান দিয়াই নাই, হ'বহে আৰু লাহে লাহে সন্ধিয়া মানলৈ। সন্ধিয়া মানে কি আৰু, 3টা বজাৰ মানলৈ হ'ব আৰু। এতিয়া জাষ্ট বেজিলৈ আহি পালোঁ আৰু তাতে নাৰ্চ কেইগৰাকীয়েও বিয়াত হাঁহিছে জানেনে। কিয় জানেনে, মোৰ এই চোলাটো দেখি বা বেজি দিব পৰাকৈ পিন্ধি আহিছা এনেকৈ কৈছে। গতিকে আৰু এইখিনি বেজি ল'লোঁ, এতিয়াও ফিকি আছে, বিষাই আছে, হাতখন অলপ অলপ, উপায় নাই। আৰু বেজিটো কিয় ল'ব লগা হ'ল এতিয়া কৈ নাথাকোঁ। এতিয়া মই ক্লাছত আহিছিলোঁ, ভাবিছিলোঁ মানে সোনকালে ক্লাছ শেষ কৰি মই দেউল চাব যাম, কিন্তু ইমান জোৰে বৰষুণ আহিছে। এইফালে চাওক এতিয়া দেউল কি হয় নাজানো আৰু। ইমান ধুনীয়াকৈ ৰ'দ দি আছিলে, হঠাৎ বৰষুণ জাকনো ক'ৰ পৰা আহিলে। আনিনা মই গাড়ীখন ইয়াতে থৈ দিওঁ, আজি ভাবিছোঁ ৰ'দ বেছিকৈ পৰাৰ কাৰণে অকণমান চেহাত থৈ আহিলোঁ, কিন্তু এয়া বৰষুণ। এতিয়া মই ড্ৰেছ পাতি চেঞ্জ কৰি পেলাই দেউল চাব আহি গ'লোঁ, এইফালে কুচুম্ব আছে। এতিয়া আৰু মই সৰু ছোৱালীৰ দৰে মাৰ লগতে আহিছোঁ আৰু দেউল চাবৰ কাৰণে। গাঁৱতে দিছে দোকান, মই ল'লোঁ। মোক মানে এইটো উপহাৰ দিছে, তিনিডাল এইটো কি ময়ূৰৰ পাখি। তাৰপিছত এটা ল'লোঁ বেলুন, বেলুনটো আকৌ কিনি লৈছোঁ দেই, দিম আৰু বেলুনটো মোৰ হয়। তাৰপাছত আৰু কি কিনিছোঁ, উমা আৰু এটা গাড়ীত লগোৱা কিবা কিনিছোঁ, এই গাড়ী যে চাবিত লগাই তেনেকুৱা। অঁ বেলুনটো আমাৰ সেইটোতো ভগৱান শ্ৰীকৃষ্ণ আমাক এটা আশীৰ্বাদ দি থৈ যা, ভগৱান আশীৰ্বাদ দিবি আৰু। হেল্ল' ফুল পিপল, যোৱাকালি দেউলৰ পৰা আহি ভিডিঅ'টো এণ্ড কৰা নহ'লে তেনেকৈ মই কিবা কিবি কৰি শুই গ'লোঁ। আৰু আজি ৰাতিপুৱাহে ভাবিলোঁ যে মই কালি দেখোন ভিডিঅ'টো শেষ কৰা নহ'লে, সেইকাৰণে আকৌ আৰম্ভ কৰি দিছোঁ। আপোনালোকক কোৱা নহ'লে নহয় বেজিটো কিয় ল'ব লগা হ'ল। মানে যোৱাকালিৰ আগদিনাখন জেঠিমাহঁতৰ তাতে দেউল আছিলে আৰু মই জেঠিমাহঁতৰ ঘৰত গৈছিলোঁ। দেউলত বাৰু যোৱা নহ'ল, জেঠিমাহঁতৰ ঘৰতে গ'লোঁ। আৰু আহিব সময়ত 6টামান বাজিছিলে, তেতিয়াই মই গাড়ীখন মানে আহিব ওলাইছোঁ আৰু ষ্টেণ্ডডাল উঠাই দিছোঁ। একদম ভৰিৰ বুঢ়া আঙুলটো এৰাই মানে অকণমান এৰাই গৈছিলে। তাৰপিছত অকণমান তেজ ওলাইছে, তাৰ জেঠিমাৰ পৰা অকণমান মই এলোভেৰা জেল লগাই দিলোঁ। তাৰপাছত আহি আছোঁ, মোৰ বুঢ়া আঙুলিৰ পৰা তেজ ওলাই আছে, বহুত ওলোৱা নাই বাৰু, অলপ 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 নিগৰি আহিছে আৰু। তাৰপাছত ঘৰত আহি কিনে ধুই দিলোঁ, মাহঁতৰ দেখিছোঁ কোনো একো কোৱা নাই, কিন্তু ৰাতিপুৱা হঠাৎ মানে আৰু মই বেজি ল'ব লাগিব। মই কৈছোঁ নলওঁ। তাৰপাছত মানে ঘৰৰ মানে বহুত কিবা কিবি কৈছে, মোৰ বোলে ভৰিখন বেঁকা হৈ যাব, তাৰপাছত বহুত বোলে কিবা কিবি বেমাৰ হ'ব, গোটেই বোলে খুজতি হ'ব, মোৰ গোটেই ভৰিখনে বোলে বেয়া হৈ যাব, এইবিলাক মানে ইমান মোক ভয় খুৱাই দিছে নহয়। লাষ্টত মই মানে বেজি ল'বৰ কাৰণে সাজু হ'লোঁ, তেনেকৈ বেজি ল'ব গ'লোঁ। আৰু বেজি ল'ব গৈ কিনেও আৰু খেলি মেলি হ'ল, মানে সেইবোৰ পিছত কৈ আছোঁ আৰু নেক্সট ভিডিঅ'ত আপোনালোকে গম পাব। আৰু আজি ভিডিঅ'টো ইয়াতে শেষ কৰিছোঁ, আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পালে। আৰু যদি ভাল পালে তেতিয়াহ'লে লাইক কৰিব, আপোনালোকৰ মতামত কমেণ্ট কৰি জনাব। বাই বাই।